আজি ভিডিওটোত আপোনালোকে জানিবলৈ পাব আপোনালোকৰ বহুদিনীয়া বহুতৰে কুৱেশ্যন এটা যে মই কিয় সোনকালে বিয়া হ'লোঁ। হেল্ল' এভৰিৱান, দুপৰীয়া দুপৰীয়া ব্লগটো ষ্টাৰ্ট কৰিছোঁ কমলা খাই খাই। থাম্বনেইলত থকা কথাখিনি চব পাতিম বাৰু, ৰ'ব। ব্লগ টাইপ নহয়, ধেৰ আজি কিবাকিবি দেখাই নাথাকোঁ। মুঠতে আপোনালোকে সুধি থকা এটা কুৱেশ্যনৰ এনচাৰ দিম অকণমান নিজৰ দৃষ্টিভংগীৰে। আৰু এইফালে আমাৰ বৈষ্ণৱে কি কৰি আছে? তুমি ইয়াত মাটিত বহা। কিয়? হা, আমাৰ বৈষ্ণৱে চব গেৰেজত বোলে, গেৰেজত মানে সেইদিনা যে খেলিছিলে, গেৰেজত মানে এইটো ঘৰ এতিয়া একদম ভৰ দুপৰীয়া খেলিব লাগে। কেনেকৈ খেলিম বা এতিয়া? হা, আৰু এইফালে প্ৰথমে জলকীয়াকেইটা কাটি লৈছো নেকি? এইফালে আমাৰ জানমণি এজনী চাই দে, এইফালে বহুত দিন হাই কোৱা নাই তই। নমস্কাৰ, জলকীয়া কাটি আছো দেই। ভাল পাইছো নে? গা পানী লাগিছে। নহয় নহয়, মুখৰটো ভাল পাইছো নে? পাইছো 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 দেই। কি কৰিব লাগে কি ঘৰটোত? অঁ, যা আলহী আহিবি, যা যা আলহী আহিবি, যা। আনিব লাগিব, ৰ'ব। তই হাউচ এইজনী বহুত নম্বৰ, কি কৈছা নাই? এই অকণমানি মইনাজনী যে, চাই দেখাই দিওঁ দে। এইজনী বোলে বহুত দিন বোলে গেলা হৈ আছে, বোলে গা ধোৱা নাই, গোন্ধাইছে। এতিয়া হেৰিয়ালৈ গ'ল, বেচিনলৈ গ'ল। বেচিনত গৈ কৈছেগৈ বোলে, বেচিন নহয় এই ধৰ যে টেপটো চলে, টেপটো চলে, বোলে ইমান দিন গা ধোৱা নাই, গোন্ধাই গৈছেগৈ, ধুও ধুও। এইজনী ছোৱালী গা ধুৱাইছে, তাৰপিছত বোলে হেৰি গম পোৱা নাই মা, এজনী বোলে মোৰহে বোলে মইহে দেউতাক বোলে সেইকাৰণে গা ধুৱাইছোঁ আকৌ বুলি কৈছে। সি দেউতাক বোলে এইজনী ভাগত, এইজনী ভাগত দেউতাক। আ ৱেইট কৰি চোৱা, মজাকৈ ধুনীয়া শ্বট লৈ লৈ কটোৱাই আছোঁ এতিয়া। এইফালে আলহী আহিছে, খুলি দিছোঁ অকণ খলচ। আ, মই দাঙি আনিছোঁ, আলহীটো দাঙি আনিবা, দাঙি আনিম আলহীটো, দিয়া আকৌ আলহীটো দাঙি আনিবলৈ আহিছোঁ। চ' ফাইনেলি এতিয়া আমাৰ টেঙা ৰেডি হৈ গ'ল, এইখিনি ধুনীয়াকৈ দেখাবলৈ পাই সুখী হৈছোঁ, ইমান ধুনীয়া দেখাবলৈ পাই সুখী হৈছোঁ। অঁ বৈষ্ণৱ মানে, আহা, এইখিনি বৈষ্ণৱলৈ জলকীয়া নাই দিয়া। অঁ, এইখিনি জলকীয়া নাই দিয়া, এইখিনি আমাৰ। অঁ, ধুনীয়াকৈ খাওঁ, খাই দে খাই দে খাই দে খাই দে। অৰেঞ্জ খাই থাকোঁতে এটা ইনফৰ্মেশ্যনো দি দিওঁ আপোনালোকক, অৰেঞ্জৰ লগত ৰিলেটেড। অৰেঞ্জ যে বোলে সেইদিনা মই ভিডিঅ' এটাত পাইছিলোঁ, মানে অৰেঞ্জ বোলে জুচ হিচাপত খাব নালাগে, অৰেঞ্জ খাব লাগে ডাইৰেক্ট এনেকৈ ল'ৰা ছোৱালীকো যদি দিয়ে জুচ, অৰেঞ্জ জুচ বুলিকৈ বস্তুটো এনেকৈ ভাল নহয়, তাৰ বিনিময়ত ডাইৰেক্ট খাই দিব লাগে। তেতিয়া মানে অৰেঞ্জত যিটো এইটো আঁহ থাকে, দেখিছেনে, আঁহটো মানে বস্তু হজম হোৱাৰ ক্ষেত্ৰত যিকোনো মানে পেটত গৈ বহুত বেছি সহায় কৰে, যিটো একদম প্ৰয়োজন হয় মানে খাদ্য ৰুটিনত, এইটো থাকিবই লাগে আঁহ জাতীয় খাদ্য। অৰেঞ্জ জুচ যে খায় সেইটো কোনো মানে গৌৰৱৰ কথা নহয়, অৰেঞ্জ খোৱাটোহে গৌৰৱৰ কথা। লাষ্টত এইখিনিও এৰা নাই বাই, ইচ, সেইকৰ মূলত হয়, সেইকৰ মূলত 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 হয়, জ্বলা জ্বলা সেই চপা, এইখিনি নিচিনা অমিত নাই আৰু। বাকী আমি কমলাৰ বাকলিখিনিও পেলাই নিদিওঁ, এইখিনি এতিয়া ইয়াতে কাঁহীখনত যোগাৰ কৰি সেইখিনি দিম ৰ'দত, আৰু ইয়াৰ যিখিনি শুকোৱাৰ পাছত যিখিনি গুড়ি, সেইখিনি বহুতে জানে বাৰু, ভিটামিন চিৰ একদম বহুত ডাঙৰ উৎস বুলি ক'ব লাগিব। ভিটামিন চিটো কিমান ভাল স্কিনৰ কাৰণে চবেই জানে আৰু, চবৰে কাৰণে আৰু, ডাইৰেক্ট খাবও পাৰে বা গুলি মেনেকৈ খাবও পাৰে গৰম পানীৰ লগত, নহ'লে বা পেক লগাব পাৰে, ধেৰ আৰু। দেখাই থাকিম ঠাণ্ডা দিনটো কি কি কৰোঁ, সেইখিনি দি দিওঁ এতিয়া ৰ'দত, ধুনীয়াকৈ ৰ'দত পৰি থাকোঁ দেই। আচলতে জন্ম মৃত্যু বিবাহ কোনো ক'ব নোৱাৰে, কেতিয়া কাৰ লগত কেনেকৈ হৈ যায় কোনো কেতিয়াও গম নাপায়, সেইটো চবেই জানে, চিৰন্ত সত্য কথা। সেইটো মানে কিমান মানুহে ভাবি চিন্তি চালেও চাবচোন, একদম জোৰোণৰ পাছতো বিয়া ভাগি যায়, এনেকুৱা ঘটনা বহুতো হৈ থাকে। গতিকে আমাৰো কিছুমান কম বাৰু, আমাৰ নিজৰ কথাটো কম, কেনেকৈ কিয় ইমান সোনকালে বিয়া হ'লোঁ, কিমানটো এজত একচুৱেলি মই বিয়া হ'লোঁ, সকলোবিলাক পাতিম আজিৰ ভিডিঅ'টোতে। কিন্তু তাৰ আগতে এটা কমেণ্ট মই পঢ়ি দিম বুলি ভাবিছোঁ, খুব ধুনীয়া। সেইটো সংক্ৰান্ততে এটা ভাইটিয়ে কমেণ্ট কৰিছে, সঞ্জিত বড়ো। নৱপ্ৰজন্মৰ সৰু সৰু ছোৱালীবোৰে বয়স নোহোৱাকৈ আজিকালি বিয়া হৈ যায়, কিন্তু বিয়া হোৱাৰ পাছত আন এটা জীৱন সংগ্ৰামত নামিবলগীয়া হয়, এইবোৰ বুজি বিষয়ে অলপমান ক'বচোন সুকন্যা, বা যাতে কিমান কিমান এজত মানে এইটো ক'বলৈ বিচাৰিছে, কিমানটো এজত বিয়া হ'লে একচুৱেলি ষ্ট্ৰাগলখিনি কৰিবৰ কাৰণে সুবিধা হয় আৰু ভাল হয় আৰু, কেনেকৈ বিয়া হ'লে সেইটো কথা ক'বলৈ কৈছে, আৰু কৈছে খুব ভাল লাগে আমাৰ পৰিয়ালটোক বোলে। থেংক ইউ ছ' মাছ সঞ্জীৱ বড়ো ভাইটি, আৰু বোলে দাদাৰ ঠাইত বোলে আপুনি টিচাৰ হোৱাহেঁতেন বেছি ভাল লাগিলে নাই, মই ইমান টিচাৰ
নাই দাদাও ঠিকে আছে বাৰু একো নাই বাৰু অকণমান কেতিয়াবা লেকচাৰ হেচা দি ভাল পাওঁ মন এটা আছিলে সৰুতে বাকী যি কি নহওক বাৰু একচুৱেলি কথাটো বৰ্তমান সময় সাপেক্ষে একদম যুক্তিসংগত হয় পাতিবলগীয়া আলোচনা কৰিবলগীয়া এটা কথা হয় বহুত এনেকুৱা দেখি আহিছোঁ শুনি আহিছোঁ মানে ছোৱালীৰ জীৱন সঁচাকৈ দেই মানে কেনেকুৱা কোনফালে ঢাল খাই যায় একো ঠিকাত নাই আগতে যি ল'ৰা ভাল বুলি ভাবিব আপুনি সেই ল'ৰাই পাছত ধোকা দি মানে বিয়াৰ পাছত এনেকুৱা মানে খেলি মেলি হৈ যায় মানে এটা টিকি থকা সম্পৰ্ক বহুত কম দেখিবলৈ পোৱা যায় নিচিনা হৈছে অপ্ৰিয় হ'লেও একেবাৰে সঁচা কথা মই কোনো একেবাৰে কিবা লভ গুৰু বা এনেকুৱা মাষ্টাৰ নহয় কিন্তু কিছুমান দেখি আহিছিলোঁ যিটো কথা ক'বলগীয়া হয় ভাইটিটোৱে সুধিছে কিমানটো বয়স একচুৱেলি বিয়া হোৱাৰ কাৰণে পাৰফেক্ট এইটো ক'বলৈ অকণমান দিগদাৰ হয় যদিও বৰ্তমান চৰকাৰেতো এতিয়া আগতে আছিলে 18 বছৰ ছোৱালীৰ ক্ষেত্ৰত আগতে ল'ৰাৰ ক্ষেত্ৰত 21 বছৰ আছিলে ছোৱালীৰ ক্ষেত্ৰত 18 বছৰ আছিলে এতিয়া শুধৰণি কৰি চবকে একচুৱেলি সমমৰ্যাদা দিয়া অৰ্থে আৰু ছোৱালীৰ যিটো পাৱাৰ সেইটো বঢ়াবৰ কাৰণে সাধাৰণ ভাষাত দুয়োটাৰে সমান কৰি দিছে ল'ৰাৰো 21 এতিয়া ছোৱালীৰো 21 সেইটো ভালেই হৈছে হ'ব দেই বহুত এতিয়া গাঁওবোৰে সঁচাকৈ এনেকুৱা চলি থাকে যে আমি দেখি আহিছোঁ শুনি আহিছোঁ ক'ৰবাত নহয় ক'ৰবাত এইবিলাক মানে ফেচ কৰা হয় যে মানে ছোৱালী কুৰিতে বুঢ়ী বুলি কোৱা হৈছে তাৰ আগতে মানে জলদি জলদি বিয়া দিব লাগে ইমান প্ৰেছাৰ ছোৱালী এজনীয়ে পঢ়োঁ বুলি ক'লেও ভালকৈ মানে শান্তিত মাৰ ঘৰখনত পঢ়িবলৈ মানে পঢ়িব নোৱাৰা নিচিনা হয় ল'ৰা আহিছে বিয়া দিব লাগে ল'ৰা আহিছে বিয়া দিব লাগে সেইটো কাৰণে আচলতে চৰকাৰে এইটো পদক্ষেপ হাতত লোৱা নিচিনা হৈছে খুব বেছি ভাল পদক্ষেপ কিন্তু তাৰ অৰ্থটো এইটো নহয় যে পাৰফেক্ট সময়ত 21 বছৰ বা 21 বছৰ পিছত বা 25 বছৰ পিছত বয়সত বিয়া হ'ল বুলিয়ে যে সেইটো সংসাৰ ভাল হ'ব এনেকুৱা বহুত উদাহৰণ দেখি আহিছোঁ আৰু মই নিজে সাক্ষাৎ দেখিছোঁ মোৰ একেবাৰে নিজৰ নিচিনা একদম সম্পৰ্কীয় মানুহ একদম পাৰফেক্ট যিটো শিক্ষিত সমাজত পাৰফেক্ট বয়স বুলি কোৱা হয় সেইটো বয়সত বিয়া হোৱাৰ পাছতো সংসাৰখন ভাগি গৈছে সেইটোৱে কথা মানে মেইন কাৰণটো হৈছে আণ্ডাৰষ্টেণ্ডিং মোৰ মতে যে এটা কথা চাব পাৰফেক্ট বিয়া পতাৰ কাৰণে পাৰফেক্ট এজ চুজ কৰাতকৈ যে এজন পাৰফেক্ট পাৰ্টনাৰ চুজ কৰাটো বহুত বেছি প্ৰয়োজন যি আপোনাক ছাপৰ্ট কৰিব পাৰিব লাইফ পাৰ্টনাৰ চুজ কৰাৰ ক্ষেত্ৰত অকণমান সময় ল'ব লাগে আণ্ডাৰষ্টেণ্ডিংটো মেইন কথা আৰু ফিজিকেলি কথাটো জানেই শাস্ত্ৰৰ মতে যদি আমি চাবলৈ যাওঁ 15-16 বছৰত এজনী ছোৱালী ফিজিকেলি প্ৰিপেয়াৰ হৈ যায় বিয়া হোৱাৰ কাৰণে যিটো ল'ৰাৰ 2-3 বছৰ পাছত হয় ল'ৰাৰ অকণমান দেৰিকৈ হয় ছোৱালীৰ অকণমান সোনকালে হয় অলমষ্ট 18 বছৰ বয়সলৈকে ছোৱালী মানে মেণ্টেলি আৰু ফিজিকেলি পাৰফেক্ট হৈ যায় কিন্তু বৰ্তমান আহিছে যিহেতু শিক্ষাৰ কথা আজিকালি মানে ছোৱালীবিলাকে ঘৰৰ প্ৰেছাৰত যিটো পঢ়িব নোৱাৰে সেইটো কাৰণেই চৰকাৰে 21 বছৰ কৰি দিছে সকলোকে কৈছোঁ দেই এইটো কমেণ্টে মানে মোক কিবা এটা আপোনালোকক কোৱাৰ সুবিধা কৰি দিছে সৰু সৰু ছোৱালীবিলাকক কৈছোঁ সঁচাকৈ বহুত বেছি কঠিন কাম হয় এজন লাইফ পাৰ্টনাৰ চুজ কৰাৰ ক্ষেত্ৰত চাব ভৱিষ্যতে তেওঁ সিমানখিনি আপোনাক ছাপৰ্ট কৰিব পাৰিবনে নাই কিমানখিনি আপুনি বিচৰা সেইখিনি আপোনাৰ বহুতবিলাক উচ্চাকাংক্ষা আছে সেইটো কথা বেলেগ সাধাৰণ যিখিনি আপোনাৰ মনৰ ইচ্ছা আপোনাক সুখী কৰাৰ কাৰণে লাইফ পাৰ্টনাৰজনে কিমানটো কি কৰিব পাৰিব সেইটো বহুত বেছি ইম্পৰ্টেণ্ট একচুৱেলি দুইজনৰ আণ্ডাৰষ্টেণ্ডিংটো বহুত বেছি প্ৰয়োজন আৰু মোৰ মতে যে এজনী ছোৱালী মানে আজিকালি এনেকুৱা খুব কম ল'ৰা দেখা যায় যিবিলাকে মানে বিয়া হোৱাৰ পাছত ছোৱালী এজনীক আত্মসংস্থাপন কৰিবৰ কাৰণে ছেল্ফ ডিপেণ্ডেণ্ট কৰিবৰ কাৰণে কষ্ট কৰিব হাজবেণ্ডে বা এজনী ছোৱালীও সিমানখিনি সাহস খুব কম থাকে যে বিয়া হোৱাৰ পাছত এজনী ছোৱালী আত্মনিৰ্ভৰশীল হ'ব পাৰিব যিটো মই গৌৰৱত ক'ব পাৰোঁ মই সেইখন কি বুলি কয় যে দেউনা পাৰ হৈ আহিছোঁ আৰু সেইটো ভাল লাগিছে আমাৰ ধ্ৰুৱ বহুত ছাপৰ্টিভ তাৰ কাৰণে মোক আজি আপোনালোকে যিখিনি চিনি পাইছে বা অকণমান হ'লেও আত্মনিৰ্ভৰশীল হ'ব পাৰিছোঁ বুলি ক'ব পাৰি তাৰ কাৰণেই হৈছে কিন্তু খুব কম দেখা যায় গতিকে বিয়াৰ আগতে যদি সেইটো কৰি লোৱা হয় আত্মনিৰ্ভৰশীল হ'ব কাৰণে চেষ্টা কৰাটো বহুত বেছি প্ৰয়োজন আৰু এডুকেশ্যন যিটো গ্ৰেজুৱেশ্যন বা মাষ্টাৰ ডিগ্ৰী কিমানখিনি কৰিব পাৰে এডুকেশ্যনটো বহুত বেছি প্ৰয়োজন ছোৱালী এজনীৰ কাৰণে যদি আপুনি ভৱিষ্যতে এনেকুৱা নহয় যে পঢ়ি শুনি কৰি মই চাকৰি নকৰোঁ চাকৰি নকৰিলেও পঢ়াটো প্ৰয়োজন বিয়া হোৱাৰ পাছততো সন্তান হ'বই অবভিয়াছলি প্ৰেক্টিকেল কথা সন্তানটো ডাঙৰ কৰিবৰ কাৰণেও শিক্ষাটো বহুত বেছি প্ৰয়োজন আপোনাক জোৰকৈ মাকহঁতে মানে ঘৰৰ প্ৰেছাৰতে হওক লাগিলে ভাল ল'ৰা এটা পাই বিয়া দি দিলে পাছত যেতিয়া আপুনি ল'ৰাটোক দ্বিতীয় তৃতীয় শ্ৰেণীতে যেতিয়া আপুনি টিউশ্যন দিয়াবলৈ ল'ব তেতিয়া আকৌ ক'ৰবাত নহয় ক'ৰবাত আপুনিও শুনিবলৈ পাব যে মাকজনী একো নপঢ়িনে নুশুনিলে নেকি ইমান কম সময়তে ল'ৰাটোক টিউশ্যন দি আছে বেলেগৰ ওচৰত পঢ়িবলৈ পঠাব লগা হৈছে এইবিলাক কথা প্ৰথমতে আপোনাক যোনে যি কওক পাছত কিন্তু হেঁচাটো সিহঁতিয়ে দিব আপোনাক গতিকে শিক্ষা দীক্ষা লৈ যদি পাৰে
অকণমান সংস্থাপনটো লৈয়ে বিয়া হোৱাটো বেছি ভাল বুলি ভাবোঁ। এতিয়া আহিছোঁ মেইন টপিক, মই কিয় সোনকালে বিয়া হ'লোঁ। মই সঁচা কথা ক'বলৈ গ'লে কোনো লোকঢাক নাই, আগতেও মই কৈছোঁ, কিন্তু তেতিয়া মোৰ বহুত ভিউৱাৰ কম আছিলে, তথাপি নতুন নতুন ভিউৱাৰসকলে সুধিছে কৰিছোঁ। মই এপ্ৰক্স 20 বছৰ বিয়া হৈছোঁ, বৰ্তমান সময়তো কিবা কম সময়ত বিয়া হৈছোঁ বুলিয়ে ক'ব লাগিব, মানে যিটো চৰকাৰে ৰুল উলিয়াইছে। এতিয়া আমাৰ দিনতো সেইবিলাক নাছিলে, 18 বছৰ আছিলে, 20 বছৰত বিয়া হৈছোঁ। লাভ ষ্টৰী খুব সোনকালে আহি থাকিব আমাৰ, সেইকাৰণেই এনেকৈ আমাৰ যোৰাটো লাগিবলৈ পালে সকলো কম বাৰু। আমাৰ ৰিলেশ্যনশ্বিপত আছিলোঁ আমি, ঘৰৰ মানুহে ইখন ঘৰ সিখন ঘৰ এনেকৈ আছিলে, কিন্তু আমি ভাবিছিলোঁ পঢ়ি শুনি, মানে মোৰ পঢ়াৰ মাজতে বিয়া হৈছোঁ দেই, কি বিয়াৰ পাছত পঢ়া কমপ্লিট কৰিছোঁ। ৰূপৰ ওপৰত বিশ্বাস আছিলে আচলতে, ই পূৰা কৈছিলে যে তুমি যেতিয়া বিয়া হোৱা সেইটো নহয়, কিন্তু এইটো যে তুমি যদি এতিয়াও বিয়া হোৱা তেনেহ'লেও মই পিছতো বিয়া পিছতো মই পঢ়োৱাৰ দায়িত্বটো মোৰ হয়। গতিকে বহুত বেছি বিশ্বাস আছিলে। আৰু এটা সৰুকৈ এনেকৈ প্ৰেছাৰ বুলি এনেকৈ আমাৰ ঘৰত নাছিলে যে পঢ়াৰ মাজতে তই বিয়া হয় এনেকুৱা নাছিলে, সেইটো সম্পূৰ্ণ আমাৰ নিজৰ ডিচিশ্যন আছিলে। এই হৈ যায় দিয়কচোন, কিছুমান মানে এনেকুৱা এটা ইনচিডেণ্ট, মানে ইহঁতৰ যুৱহঁতৰ ভায়েকে আগে বিয়া পাতিছিলে, আমাতকৈ আই থিংক 2 বছৰ আগতে বিয়া পাতিছিল। গতিকে বিয়া পতাৰ পাছত মানে ই আছিলে ঘৰৰ ডাঙৰ ল'ৰা, গতিকে সেইটো ক্ষেত্ৰত ময়ো ভাবিলোঁ অকণমান, যিহেতু বুজি পাব লাগিব ন যে বিয়া মানে ভায়েকে বিয়া পাতিছে, তাৰপিছতে আকৌ হয় ন কিছুমান মানে নিজেও বুজি পাইছিলোঁ যে বিয়া পতাটো ধ্ৰুৱই মই খোলাকৈ নক'লোঁ সোনকালে বিয়া পতাৰ কথাটো, যেতিয়া সেইটো মোৰ ওপৰত নিৰ্ভৰ কৰিছিলে কেতিয়া বিয়া হওঁ, ডিচিশ্যনটো বিয়াৰ ডেটটো ঠিক কৰাৰ ক্ষেত্ৰত মোৰ ওপৰতে আছিলে। কিন্তু মই বুজি পাইছিলোঁ যদি মই অকণমান সোনকাল কৰি দিওঁ তেনেহ'লে আৰু ভাল হ'ব কথাটো, সেইটো কাৰণে সম্পূৰ্ণ মোৰ ডিচিশ্যন আছিলে 20 বছৰত বিয়া হোৱাৰ কাৰণে। কিছুমানে হয়তো ভাল পাব, কিছুমানে হয়তো বেয়া পাব, সেইটো নাজানো, কিন্তু মোৰ এইটো বিশ্বাস আছিলে যে ধ্ৰুৱৰ লগত কেতিয়াও দুখী হ'ব নোৱাৰোঁ। আৰু হয়তো চাগে এইটো ক্ষেত্ৰত ইমান জলদি আমাৰ মাহঁতে যদি ধ্ৰুৱ নহয় বেলেগ এজন মানুহ হ'লহেঁতেন, মানে এইটো ক্ষেত্ৰত যে মই এইটো সময়তে মানে বিয়া হ'ম, যে বিয়া এবছৰ গ্ৰেজুৱেশ্যন কৰিবলৈ এবছৰ থাকোঁতে যে বিয়া হৈ যাম, সেইটো কেতিয়াও মানি নল'লেহেঁতেন যদি ধ্ৰুৱৰ ঠাইত বেলেগ মানুহ হ'লহেঁতেন। আৰু ভাগ্যই তেনেকৈ মিলাই দিলে, সেইটোৱে অকণমানি কথা আৰু, বেলেগ একো নাই। সিহঁতৰ ঘৰৰ ফালৰ পৰা কিন্তু ইমানো দেৰি নহয় আৰু, দেৰি কথা ভবা নাছিলে, সোনকালে বিয়া হোৱাৰ কথা কৈছিলে, পাছতো পঢ়োৱাৰ সময় আছে এনেকৈও নাই কোৱা বুলি মই কেলৈ ক'ম নো, কৈছিলে তেনেকৈ। বুজি পাইছিলোঁ সিহঁতৰ ঘৰখনে কি ক'বলৈ বিচাৰিছে, আৰু তেনেকৈ চলি আছে আৰু, আপোনালোকৰ আশীৰ্বাদ, ভগৱানৰ আশীৰ্বাদত আমাৰ সংসাৰ নেকি। কেনেকুৱা, হেপি নে? মোক বিয়া পাতি পস্তাইছা নেকি? হেপি হেপি কিমান হেপি? বহুত হেপি। কিমান কোৱা? বহুত হেপি। বহুত হেপি। বৈষ্ণৱ এফালে চাই দিয়া, হাই কৈ দিয়া। গতিকে সেয়াই আৰু, তেনেকুৱা পাৰফেক্ট, কি ক'বা, হোৱাট ইজ দ্য পাৰফেক্ট এজ ফৰ মেৰিজ? সেইটো নিজৰ ওপৰত কথা, পঢ়ি শুনি আগে শিক্ষা জীৱন, আগে বিয়া নহয় আগে পঢ়া শুনা, পঢ়ি শুনি উপযুক্ত হোৱাৰ পিছত বিয়াত বহিব লাগে, সেইটো নিজৰ ওপৰত নিৰ্ভৰ কৰিব। যিবিলাক বোলে পঢ়াত বোলে একদম বহুত চোকা ছোৱালী আছে, সেইবিলাকে যদি বোলে মাক দেউতাকে পূৰা প্ৰেছাৰত বিয়া দি দিয়ে, অবভিয়াছলি বহুত বেছি বেয়া কথা, সেইটোৱে কথা। আমি হেপ্পী আছোঁ যেনেকৈ যি হ'লে, হেপ্পী আছানে নাই? আজি ভিডিঅ'টো ইমানেই, ইমানখিনিয়ে ক'লোঁ, আশা কৰিছোঁ ভাল পাইছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব, এতিয়া এফালে যাওঁ, আপোনালোকে ভিডিঅ'বিলাক পাই থাকিব, এতিয়া নতুন নতুন নাভাবি, বাই বাই কৈ দিয়া, বাই বাই কৈ দিয়া, বাই বাই।